নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডিবি ষ্টাডি গ্ৰুপ। আশা কৰোঁ সকলে ভালে কুশলে আছে। এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আছিল, মোৰ ষ্টুডেণ্টটোৱে এটা কুৱেশ্যন কৈছিল যে সুধিছিল যে এইটো এনচাৰ ওলাই দিব লাগে। খুব টান বোলে মেথছৰ, মানে খুব কমন হয় ক্লাছ 10ৰ কাৰণে CBSE চেবাৰ। চ' কুৱেশ্যনটো লেখা আছে কি যে ভালকৈ চবে পঢ়ি চোৱা, তোমালোকে দেখিবলৈ চাগে পাইছে চাগে একদম পুৰা ফুলকৈ লেখা আছে যে এ boat goes 30 kilometer upstream and 44 kilometer downstream in 10 hours. So in 13 hours it can go 40 kilometer upstream and 55 kilometer downstream. Determine the speed of the stream and that of the boat in still water. কিয় বুজি পাইছা নে? পোৱা নাই। তাৰমানে মই এতিয়া অসমীয়াত ইয়াক মই ট্ৰান্সলেট কৰি দিছোঁ। চোৱা, এখন নাও 10 ঘণ্টাত 30 কিলোমিটাৰ সোঁতৰ প্ৰতিকূলে আৰু 44 কিলোমিটাৰ সোঁতৰ অনুকূলে যাই আছে। তাৰমানে এখন নাও 10 ঘণ্টাত, ঠিক আছে, 10 ঘণ্টাত 30 কিলোমিটাৰ আপষ্ট্ৰীম মানে সোঁতৰ প্ৰতিকূল, সোঁত, বুজিছা? আৰু কি কৈছে যে 40 কিলোমিটাৰ ডাউনষ্ট্ৰীম মানে হৈছে তোমাৰ অনুকূলে তোমাৰ 10 ঘণ্টাত যাই আছে। তো আকৌ 13 ঘণ্টাত নাওখনে কিমান 40 কিলোমিটাৰ 10 ঘণ্টাত, তাৰমানে কি নাওখনে এখন নাও, ঠিক আছে, এইখন নাও 10 ঘণ্টাত 10 আৱাৰ্ছত 10 ঘণ্টাত এইখন নাও, ঠিক আছে, নাওখন এনেকে যাই আছে নে নাই, বৈ এনেকে যাই আছে নে নাই, হা, পানীৰ ওপৰত। তো এইখন নাও 10 ঘণ্টাত কিমান কিলোমিটাৰ 30 কিলোমিটাৰ আপষ্ট্ৰীম, 30 কিলোমিটাৰ আপষ্ট্ৰীম আৰু 40 কিলোমিটাৰ কিমান আছিল ডাউনষ্ট্ৰীমলৈকে যাই আছে। তাৰমানে 30 কিলোমিটাৰ প্ৰতিকূলে আৰু 40 কিলোমিটাৰ অনুকূলে নাওখন এনেকে যাই আছে। আকৌ এবাৰ 10 ঘণ্টাৰ পৰা কিমান ওলাল 13 ঘণ্টাত কিমান হ'ব, নাওখনে 40 কিলোমিটাৰ আপষ্ট্ৰীম আৰু 30 কিলোমিটাৰ লেখা আছে নে? নহয়, 55 কিলোমিটাৰ অনুকূলে যাব, ডাউনষ্ট্ৰীম, 55 কিলোমিটাৰ ডাউনষ্ট্ৰীম, বুজি পাইছা? তো 10 ঘণ্টাত ইমানখিনি আৰু 13 ঘণ্টাত ইমানখিনি হ'ল কি, 10 ঘণ্টাত ইমানখিনি আপষ্ট্ৰীম ডাউনষ্ট্ৰীমলৈকে যায় আৰু 13 ঘণ্টাত ইমানখিনি আপষ্ট্ৰীম ডাউনষ্ট্ৰীম, মানে প্ৰতিকূলে অনুকূলে ইমানখিনি নাওখনে সোঁতৰ হেৰিদি যায়। এতিয়া আমাক কি ওলাব লাগে, স্থিৰ পানীত নাওখনৰ দ্ৰুতি আৰু সোঁতৰ দ্ৰুতি কিমান হ'ব। তাৰমানে আমাক কি ওলাব লাগে, স্পীড অফ দ্য ষ্ট্ৰীম এণ্ড ডেট অফ দ্য বোট ইন ষ্টিল ৱাটাৰ, মানে স্থিৰ পানীত নাওখনৰ দ্ৰুতি ওলাব লাগে, দ্ৰুতি এণ্ড আৰু কি ওলাব লাগে, লিখিছে ডিটাৰমাইন দ্য স্পীড অফ দ্য ষ্ট্ৰীম এণ্ড ডেট অফ দ্য বোট অফ দ্য ষ্টিল ৱাটাৰ সোঁতৰ দ্ৰুতিটো কিমান হ'ব, আমি সেইটো বস্তু নিৰ্ণয় কৰিব লাগে। আমাক কি ওলাব লাগে, স্পীড অফ দ্য ষ্ট্ৰীম question mark and that of the boat in still water question mark, বুজিছা? কুৱেশ্যনটো বুজি পাইছা এতিয়া? ঠিক আছে, আমি এতিয়া কুৱেশ্যনটো কৰিম, তোমালোকক মই গোটেই সলিউশ্যনটো দি দিম, টেনশ্যন নল'বা। লাষ্টৰ ভিডিঅ'ত তোমালোকে চাই ল'বা কেনেকৈ কি কৰিছোঁ, একদম ভয় নাখাবা। সাপোজ তোমালোকে ধৰি ল'বা দ্য স্পীড অফ দ্য বোট ইন ষ্টিল ৱাটাৰ। আমাক কি ওলাব লাগে জানা, আমাক কুৱেশ্যনটো মতে ওলাব কি লাগে, আমাক সলিউশ্যন, আমি কি ডিটাৰমাইন কৰিব লাগে জানা, আমি ডিটাৰমাইন কৰিব লাগে স্পীড অফ দ্য ষ্ট্ৰীম, আমি ডিটাৰমাইন কৰিব লাগে। আৰু আমি কি ডিটাৰমাইন কৰিব লাগে, স্পীড অফ দ্য বোট ইন ষ্টিল, স্পীড অফ দ্য বোট ইন ষ্টিল, কুৱেশ্যন মাৰ্ক।
আমি এই দুটা বস্তু লওঁ এটা তুমি আমি কি কৰি ল'ম আমি ইমানবিলাক মেথছৰ কুৱেশ্যন কৰিছোঁ আমি এটা বস্তু প্ৰথমে আমি কি ল'ম আমি ধৰি ল'ম যে স্পীড অফ দ্য boat in still x কিলোমিটাৰ পাৰ আৱাৰ আৰু এণ্ড স্পীড অফ দ্য ষ্ট্ৰীম ইজ ইকুৱেল টু y কিলোমিটাৰ পাৰ আৱাৰ আমি এইটো বস্তু ধৰি ল'ম অ'কে আমি কি ডিটাৰমাইন কৰিব লাগে কুৱেশ্যনটোত এখন নাও এইখন হ'ল নাও ঠিক আছে এইটো হ'লো মই নাওখন মই 10 ঘণ্টাত 30 কিলোমিটাৰ আপষ্ট্ৰীম 40 কিলোমিটাৰ ডাউনষ্ট্ৰীম আৰু 13 ঘণ্টাত কি হ'ব 40 কিলোমিটাৰ আপষ্ট্ৰীম আৰু 55 কিলোমিটাৰ ডাউনষ্ট্ৰীম এনেকৈ মই যাই আছোঁ এতিয়া মই কি ওলাব লাগে স্পীড অফ দ্য ষ্ট্ৰীম কুৱেশ্যন মাৰ্ক এণ্ড স্পীড অফ দ্য boat in still তাৰমানে মই কি ওলাব লাগে স্থিৰ পানীত নাওখনৰ দ্ৰুতি মানে স্থিৰ পানীত নাওখনৰ দ্ৰুতি আৰু মই কি ওলাব লাগে স্থিৰ পানীত নাওখনৰ দ্ৰুতি আৰু সোঁতৰ দ্ৰুতি ওলাব লাগে এতিয়া বুজি পাইছা তো আমি তাক কেনেকৈ উলিয়াম আচ্ছা আমি জানো নেকি সোঁতৰ দ্ৰুতি কিমান হ'ব স্থিৰ পানীত নাওখনৰ দ্ৰুতি কিমান হ'ব জানো নেকি নাজানো তো আমি তাক ধৰি ল'ম কি বুলি ধৰি ল'ম ডিটাৰমাইন দ্য স্পীড অফ দ্য ষ্ট্ৰীম আৰু স্পীড অফ দ্য boat still আমি এটা ধৰি ল'ম ঠিক আছে লিখিবা তোমালোকে লিখি আছা ধুনীয়াকৈ বঢ়িয়া আজি অলপ ভালকৈ দেখি আজি পুৰা ক্লিয়াৰকৈ দেখিব পাৰিছা ধৰা হ'ল লেট the speed of the boat in still water let the speed of the boat in the still water be x kilometer per hour question mark hey no sorry so আকৌ আমি ধৰিম let ধৰা হ'ল the speed of the boat in a still water মই কিমান বুলি ধৰিছো x কিলোমিটাৰ পাৰ আৱাৰ বুলি ধৰিছো এবাৰ মই ধৰিম let the speed of the stream current equal to y kilometer per hour ধৰিলো এইখিনিলৈকে তোমালোকে বুজি পাইছা এতিয়া চোৱা স্পীড টু ডাউনষ্ট্ৰীম ফ্লোৰ হয়তো এটা ফ্লো দিস ইজ কল্ড ফ্লো দিস ইজ দ্য ফ্লো স্পীডৰ ডাউনষ্ট্ৰীম সৰি আপষ্ট্ৰীমটো কি মানো উইথ দ্য ফ্লো স্পীডৰ যিটো আপষ্ট্ৰীম এইটো নাওখন এনেকৈ যায় নাযায় এনেকৈ নাওখন এনেকৈ তোমালোকে নাওত উঠি পাইছা নাই এনেকৈ যায় নাযায় নাওখন যায় না তো এনেকৈ যায় নাযায় হয়নে এইটোক কয় আপষ্ট্ৰীম যায় নাযায় যায় তো স্পীডখনৰ ডাউনষ্ট্ৰীম কিমান আপষ্ট্ৰীম নহয় এইটো কয় ডাউনষ্ট্ৰীম ডাউন উইথ ফ্লো কিমান হ'ব মই তাক ধৰিম x প্লাছ y কিলোমিটাৰ পাৰ আৱাৰ আৰু স্পীড আপষ্ট্ৰীম এগেইনষ্ট দ্য ফ্লো কিমান হ'ব x মাইনাছ y হোল কিলোমিটাৰ পাৰ আৱাৰ এইটো হ'ল তোমাৰ এইটো হ'ল speed downstream with flow and speed upstream against the flow এইটো মই ধৰি লৈছো কি ধৰি এইটো হয় চোৱা speed downstream with flow কি হ'ব x plus y কিলোমিটাৰ পাৰ আৱাৰ and speed upstream against the flow ক্ষেত্ৰত কি হ'ব x minus y কিলোমিটাৰ পাৰ আৱাৰ বুজি পাইছা তোমালোকে বুজি পাইছা এইখিনি তো এইটো হ'ব স্পীড ডাউন ষ্ট্ৰীম আৰু এইটো হ'ব স্পীড আপষ্ট্ৰীম বুজিছে এইটো স্পীড ডাউনষ্ট্ৰীম এইটো স্পীড আপষ্ট্ৰীম এইখিনিলৈকে বুজি পালা এতিয়া আমি কেচেছ দুটা চাম 30 কিলোমিটাৰৰ হেৰিখিনি কেচেছ দুটা
তো মই কি বুজি লৈছো x কিলোমিটাৰ per hour y কিলোমিটাৰ per hour x plus y x minus y এটা চোৱা কেস নাম্বাৰ 1 মতে কি আছিল কেস নাম্বাৰ 1 মতে কি আছিল যদি 30 কিলোমিটাৰ আপস্ট্রিম and 10 ঘন্টাত 30 কিলোমিটাৰ upstream and 44 kilometer downstream 44 আছে না কিমান আছে 44 kilometer downstream in 10 hours okay কি হ'ব upstream and downstream ক্ষেত্ৰত কিমান হ'ব 30 কিলোমিটাৰ upstream হলে মই কি বুলি কৈছিলো x minus y upstream downstream হয়নে নহয় upstream downstream it all upstream আৰু it all downstream গতিকে কি আমি ইকুয়েশনটো কি বনাম 30 কিলোমিটাৰ আপস্ট্রিম and 44 কিলোমিটাৰ ডাউনস্ট্রিম in 10 hours কি হ'ব 30 by it all upstream x minus y plus 44 kilometer downstream it all downstream 44 divided by x plus y equal to কিমান বুলি কৈছে 10 hours হয়নে yeah 10 hours 10 so this is the first equation প্ৰথম কেসটো মনে সেকেন্ড কেসটো কি আছিল 40 কিলোমিটাৰ আপস্ট্রিম and 55 kilometer downstream again no so in 13 hours okay case number 2 case number আমি পাই গলো তো মমুছিল এটা case number 2 টো কি আছিল মনে কাখত লিখি দিছো ঠিক আছে কাখত লিখি দিও 30 by কি হইছো 30 by x minus y plus 44 by x plus y equal to 10 this is the first equation এতিয়া case number 2 it was a case number 1 case number 2 মতে কি হ'ব 40 kilometer upstream 40 kilometer upstream and 55 kilometer downstream and question number 55 kilometer down 55 kilometer downstream okay in 13 hours গটিকে upstream this is called upstream গটিকে 40 by x minus y plus 55 by downstream মানে নহয় গটিকে x plus y হ'ব x plus y whole is equal to কিমান হ'ব 13 এটা কিমান ইকুয়েশন তোমার সেকেন্ড নম্বর ইকুয়েশন বুঝি পালা এখিলৈকে বুঝি পালা তোমরা তো লিখি দিলো কিমান 40 by x minus y plus 55 by x plus y is equal to 13 this is the second equation তে ইয়াৰ এখিনি মই আধা এখিনি কাখত লিখি দিছো তোমালোকে বুজিব পাৰিছা নে very good কেনেকৈ ইকুয়েশনটো মনে তোমালোকে ধৰিব পাৰিছা তো মুছি দিলো কেস দুটা মই হেৰি কৰিলো ঠিক আছে এটা আমি সাবস্টিটিউট কৰিম কি কৰিম সাবস্টিটিউট কৰিম তো ইজি ইউজিং সাবস্টিটিউশনস using substitution কি কম কি পাম সাবস্টিটিউশন কৰিলে কি পাম ধৰা হল let 1 by x minus y equal to u and 1 by x plus y equal to v
মই 1 by x minus y equal to u and 1 by x plus y equal to v मैं substitute करें ठीक है सर the equation become क्या होगा the equation to become क्या होने वाला है substitute के बाद ये सर ये x minus y ऐसे नहीं तो नहीं 1 by x minus y तो हमें 30 एक 1 by x minus y मैं की बोल सू u बोल लिख सुन नहीं तो u लिख लो 30y plus 44 divided by x plus y মই ফলে 1 by x plus y তো মই v বুলি ধৰিছো তাৰমানে কি 44v equal to 10 এটা ইকুৱেচন হল নাই এটা ইকুৱেচন আৰু এটা ইকুৱেচন বনি যাব এইটো ক্ষেত্ৰত চোৱা 40u plus 40u কি হ'ব 40 by x minus y আছে 40u কাৰণ মই 1 by x minus y to x minus y equal to মই u বুলি ধৰিছো আৰু 1 by x plus y to equal to v বুলি ধৰিছো গতিকে 40u plus 55 v equal to 13 দুটা ইকুৱেচন বনিল না নাই বনিল ইটা মই এই দুইটা ইকুৱেচনতে বনিল না নাই বনিল হলে ইটা মই কি কৰি এটো হল তোমাৰ 4th নম্বৰ ইকুৱেচন হ'ব আৰু এই ইকুৱেচনটো মই both side কি কৰিম দুয়েৰে ডিভাইড কৰিম দুয়েৰে ডিভাইড যদি মই কৰো ইমপ্লাই কিমান হ'ব জানা দুয়েৰে যদি মই 30 ডিভাইড কৰো 15u প্লাস দুয়েৰে মই 44 ক ডিভাইড কৰিম 22vu ইকুৱেল টু দুয়েৰে মই 5 ক ডিভাইড কৰিম 5 তো এটো তোমাৰ 3rd নম্বৰ ইকুৱেচন ওলাল হল কমপ্লিকেটেড বুজি পাইছা অলপ মই প্ৰথম সাবস্টিটিউট কৰিছো ইউজিং সাবস্টিটিউশনস 1 by x minus y equal to u বুলি ধৰিছো and 1 by x plus y equal to মই v বুলি ধৰিছো গতিকে ইকুৱেচন বিকাম क्या होने वाला है तो 30u plus 44v equal to 10 ওলাল তো হেতু মই both side ডিভাইড কৰি কিনে 15u plus 22v equal to 5 কে ডিভাইড কৰিছো দুয়েৰে ডিভাইড কৰিছো সেই কাৰণে 15u plus 22v equal to 5 থাৰ্ড ইকুৱেচন বনিছে তাৰ পিছত 4th number equation কেনেকৈ হল 40 by x minus y 1 by x minus y u and 1 by x plus y v to গতিকে according to this substitution it will be become 40u plus 55v equal to 13 fourth equation তাৰমানে এটা 4th number লৈকে ইকুৱেচন হল ইতে সাবস্টিটিউশন আমি কি কৰিবলৈ জানো আমি কি কৰিম multiply equation number 3 a and equation number 4 by 3 to eliminate u তাৰমানে মই এই 3 নম্বৰ ইকুৱেচনটোক মই 8 ৰে মাল্টিপ্লাই কৰিম আৰু মই এই 4th নম্বৰটো ইকুৱেচন আছে তাক মই 3 ৰে মাল্টিপ্লাই কৰিম কি হ'ব টু এলিমিনেট u so কি হ'ব 3 নম্বৰ মই 3 নম্বৰ ইকুৱেচনটোক মই কি কৰিম 8 ৰে মাল্টিপ্লাই যদি মই কৰো কি হ'ব 15 8 লিখা কি হ'ব কৰাচোন 120u প্লাস 8 এর 22 ডিভাইড করা 176v equal to 8 এর তুমি 5 ক ইনটু করা 40 ইকুৱেচন নম্বৰ 5 ঠিক তেনেকে তুমি 4th নম্বৰ ইকুৱেচনটো তুমি 3 ৰে মাল্টিপ্লাই কৰা তেতিয়া কি হ'ব 4th নম্বৰ ইকুৱেচনটো তুমি 3 ৰে মাল্টিপ্লাই কৰা 4th নম্বৰ ইকুৱেচনটো তুমি তাক 3 ৰে মাল্টিপ্লাই কৰা তেতিয়া কি হ'ব 120u প্লাস ইয়াক মাল্টিপ্লাই কৰা কিমান হ'ব 3 ৰে 165v equal to 3 रे তুমি 30 रे মাল্টিপ্লাই কৰা 39 এটো হল তোমাৰ 6 নম্বৰ ইকুৱেচনস কিয় কাৰণে আমি মাল্টিপ্লাই কৰিছো টু এলিমিনেট u যেতিয়া মই মাইনাস কৰিম তেতিয়া মই এটো ক্যান্সেল কৰিব পাৰিম আৰু ক্যান্সেল কৰাৰ পিছত v ৰ ভ্যালুটা ওলাব সেই ভ্যালুটো মই ইয়াতে এড কৰি কিনে মই u ৰ ভ্যালুটো পাম যেতিয়া মই u আৰু v ৰ ভ্যালুটো পাম তছ লাহেকে মই এই x আৰু y ৰ ভ্যালু উলিয়াব পাৰিম মাথাটো লগত লগাইছো বুজি পাইছানে তোমালোকে ভেৰি নাইস এটা তোমালোকে পঢ়ি ইন্টাৰেষ্টিং পাবা
ওলাল 6টা ইকুৱেশ্যন বনিল কিমানটা ইকুৱেশ্যন বনিল তোমালোকে ষ্টেপ বাই ষ্টেপ চাই গৈ আছা না ভালকে ষ্টেপ বাই ষ্টেপ কিমানটা ইকুৱেশ্যনছ বনিল তো এতিয়া তোমালোকে চাবা এতিয়া এটো 5 নম্বৰ ইকুৱেশ্যন এটো 6 নম্বৰ ইকুৱেশ্যন মই এই কি কৰিম এই 5 আৰু 6 নম্বৰ ইকুৱেশ্যনটো মাইনাস কৰি দিম ঠিক আছে তো এতিয়া মই কি কৰিম মাইনাস কৰিম তোমালোকে লিখি যাই আছা ন একো নাই এতিয়া বুজি লৈ কিনে মই নোটছ খিনি তোমালোক লাষ্টত দিয়ে দিম তো মই এটেকে কি কৰিম 5th নম্বৰ ইকুৱেশ্যনটো আৰু 6 নম্বৰ ইকুৱেশ্যনটো মই মাইনাস কৰিম ঠিক আছে 120u plus 176 v equal to 40 আৰু এটা কিমান লেখা আছে 120u plus 165 v equal to 39 লেখা আছে ঠিক আছে তো মই মাইনাস মানে এটা প্লাস এটা মাইনাস হৈ যাব এটা প্লাস আছে এটা মাইনাস হৈ যাব এটা প্লাস এটা মাইনাস হৈ যাব ঠিক আছে তো ইয়াক মই মাইনাস কৰিম এটা প্লাস এটা মাইনাস এটা कैंसिल इधर माइनस करा 176 माइनस 165 इज इक्वल टू कितना होगा 11 v होगा इक्वल टू 40 for 39 तो तुम्हें माइनस करा किमान पाबा 40 पर 39 माइनस कर तुम्हें लोके 1 पाबा तासो तुम्हारे এটা ইমপ্লাই দিয়া ইয়াত v টো দেখা পাইছা তলৰ খিনি ঠিক আছে তলৰ খিনি দেখা যদি অসুবিধা হৈছে মই ওপৰত কৰিছো ঠিক আছে তাৰমানে মই মাইনাস টো কেনেকৈ কৰিব এইখিনি বুজি পালা এটা মই এইখিনি বস্তু ওপৰত কৰি দিছো ঠিক আছে চোৱা মই কিমান পাইছো 11 v equal to 1 পাইছো ঠিক আছে ইমপ্লাই মই 11 টো ভিলৰ পূৰণ আছে তাক মই ৰাইট সাইডে লৈ যাম লেফটৰ পৰা ৰাইটৰ লৈকে লৈ যাম তো v equal to কিমান হ'ব 1/11 হ'ব মই v ৰ ভ্যালু পালো এতিয়া মই এই v ৰ ভ্যালুটো ক'ত পুট কৰিব পাৰো যাতে মই এই u ৰ ভ্যালুটো পাই যাও ক'ত পুট কৰিব পাৰো মই v ৰ ভ্যালুটো মই যদি v ৰ ভ্যালুটো ইকুৱেশ্যন নম্বৰ 3 কোনটো আছে আৰু তোমালোকে আগৰ ভিডিওটো যদি পিছাই গেছ হোৱা ইকুৱেশ্যন নম্বৰ 3 কি আছিল আৰু নহলে কোৱেশ্চন মাৰ্কত তোমালোকে এনসাৰ মেলা পাই যাবা ইকুৱেশ্যন নম্বৰ 3 কি আছিল তোমালোকে যদি লগে লগে লিখি গৈছা তো এই ভ্যালুটো মই ইকুৱেশ্যন নম্বৰ 3 মই পুট কৰি দিম ঠিক আছে এই ভ্যালুটো ভিৰ ভ্যালুটো মই ইকুৱেশ্যন নম্বৰ 3 যেটো বনিছিল অলপ আগতে তাতে মই পুট কৰি কিনে মই কাৰ ভ্যালু লাম এই ইউৰ ভ্যালুটো লাম বুজি পাইছা সো ইকুৱেশ্যন নম্বৰ 3 লৈকে মই আকৌ মই ৰিটাৰ্ন যাই আছো ফাৰ্স্ট অফ অল মই এইখিনি বাই বাই দিব লাগিব ঠিক আছে এইখিনি মুছি দিছো সো ইকুৱেশ্যন নম্বৰ 3 টো আছিল তোমাৰ 15u plus 15u plus question to কি আছিল 15u plus 22v equal to 5 okay 22v equal to 5 it was equation number 3 তো এটা মই এই u ৰ ভ্যালু দিলাম 15u plus 22 into v ৰ ভ্যালু কিমান পাইছো 1/11 মই 1/11 টোতে পুট কৰি দিও ঠিক আছে equal to 5 এটা 11 এর 22 ডিভাইড কাটাকাটি যায় 2 হ'ব so 15u plus 2 equal to 5 so 15u equal to 5 minus 2 5 পৰা 2 গলি কিমান তিনি okay so 15u equal to 3 so মই u টোতে লিখিলো 15 টোতে পুৰা আছে ইফালে গৈ ডিভাইড হ'ব তো 3/15 কাটাকাটি গল 1/5 থাকিল মানে u ৰ ভ্যালু কিমান হ'ব equal to 1/5 মই u ৰ ভ্যালু কিমান পালো 1/5 পালো আৰু v ৰ ভ্যালু কিমান পালো 1/11 পালো ইটা তোমালোকে মোক এটা কথা কোৱাছোন যে ইয়াৰ পিছত আমি কি কৰিব পাৰো ইয়াৰ পিছত এটো কি আছে আপস্ট্ৰিম এটো ডাউনস্ট্ৰিম মানে আপস্ট্ৰিম এন্ড ডাউনস্ট্ৰিম এতিয়া চোৱা এইখিনি বুজি পালা এটা আমি কেনেকে x আৰু y ভ্যালু দিলাম সো মই v ৰ ভ্যালু কিমান পাইছিলো 1/11 and u ৰ ভ্যালু কিমান পালো 1/5 এতিয়া মই কি কৰিব পাৰো যাতে মই x আৰু y ভ্যালুটো পাম
তোমালোকে আগৰ কোৱেশ্চন আগৰ হেৰিখিনি পঢ়াচোন তোমালোকে অলপ হেৰি কৰাচোন তাতে মই এটা কথা কৈছিলোঁ let 1 by x minus y equal to u and 1 by x plus y equal to v বুলি কৈছিলোঁ নাই কৈছিলোঁ গতিকে 1 by x minus y ইৰ ভ্যালু কিমান পাইছোঁ মই 1 by 5 cross multiplication হ'ব x minus y equal to 5 okay আৰু এটা হ'ল তোমাৰ 1 by x plus y equal to v আছিল না v এর ভ্যালু কিমান আছিল 1 by 11 তাক মই ক্রস মাল্টিপ্লিকেশন কৰিম imply x plus y equal to 11 তো ইয়াৰ পৰা মই এটা x আৰু y এর ভ্যালু কিমান কেনেকৈ পাম কোৱা কেনেকৈ পাম এইটো ধৰা ইকুৱেশ্যন হাইয়েষ্ট কিমান লৈকে বুজি 6 লৈকে এইটো ধৰা ইকুৱেশ্যন 7 আৰু এইটো ধৰা ইকুৱেশ্যন 8 যদি মই এই ইকুৱেশ্যন দুটা যোগ কৰি দিওঁ সাপোজ মই এই ইকুৱেশ্যন দুটা যদি যোগ কৰি দিওঁ আসো আমি যোগ কৰি চাওঁ কি আছিল equation number 7 plus equation number 8 equation number 7 plus equation number টান পাইছা নেকি আকৌ টান নহয় ইজি হয় equation number 7 টো কি বনিছিল x equation number 7 টো কি বনিছিল equation number 7 টো বনিছে x minus y equal to 5 আৰু এটা কি বনিছিল ইকুৱেশ্যন নম্বৰ 8 ৰ এইটো কি বনিছিল x plus y equal to 11 x plus y equal to 11 তো এইটো প্লাস কৰিব লাগে তো আমি কি কৰিম আমি লেফট হ্যান্ড সাইড খিনু প্লাস কৰিম ইকুৱেল টু ৰাইট হ্যান্ড সাইড খিনু প্লাস কৰিম গতিকে এটো নিলিখিবতে মই জাস্ট মনত ৰাখিব কাৰণে লিখিছো x minus y whole plus x plus y whole equal to 5 plus 11 তোমালোকে জাস্ট মই জাস্ট এইখিনি বস্তু বাউন্ডাৰি ফাগান লিখিছো ইয়াৰ পৰা স্টার্ট নকৰিবা ইয়াৰ পৰা লিখ কৰিবা সো ইমপ্লাই x minus y plus x plus y y cancel equal to 16 2x equal to 16 x equal to 2 মই ফলাই লৈ যাম 16 by 2 হ'ব থাকিল 8 তাহলে মই x ৰ ভ্যালু কিমান পালো 8 পালো ইতে মই এই x ৰ ভ্যালুটো যদি মই এতে পুট কৰি দিও এতে equation number 8 বা equation number 7 যিকোনো তুমি পুট কৰিব পাৰা your choice suppose মই এই x ৰ ভ্যালুটো কিমান পাইছো মই 8 8 ৰ ভ্যালুটো suppose মই পুট কৰি দিলো এতে এই ইটো হল equation number 8 সো মই এটা যদি পুট কৰি দিও কিমান হ'ব জানা এটা যদি মই পুট কৰি দিও x ৰ ভ্যালুটো কি আছিল x plus y equal to 11 আছিল না x ৰ ভ্যালু মই কিমান পাইছো 8 plus y equal to 11 तो 8 और লগত y तो प्लस वैसे इफाले गले माइनस 11 minus 8 equal to कितना होगा 3 कितना होगा 3 तो आमी x और वैल्यू किमान पालो 8 किलोमीटर पर आवर और आमी y वैल्यू पालो 3 किलोमीटर पर आवर ता माने क्वेश्चन तो कोৱাৰ নিচিনাকৈ question to কোৱাৰ নিচিনাকৈ the speed of the boat in still water be 8 kilometer per hour and the speed of the stream current be 3 kilometer per hour কেনেকৈ 8 kilometer per hour কেনেকৈ 3 kilometer per hour ওলাইছে মই তোমালোকক ধুনিয়াকৈ বুজাই দিছো আৰু I hope এই যে ডাউট থাকা কোৱেশ্চন সবে জনে বুজি গৈছা এটো এই কোৱেশ্চনটো সকলো অসমীয়া ইংলিশ সকলো মিডিয়ামে এই কোৱেশ্চন তোমালোকে চাব পাৰা ঠিক আছে আৰু আই হোপ তোমালোকে এইখিনি বুজি পাইছা আৰু এনেকৈ যদি ভালকৈ পঢ়া শুনা কৰি আগবাঢ়ি যোৱা কিবা ডাউট থাকে তোমালোকে জনোৱা যাতে মই তোমালোক আকৌ ভালকৈ বুজাই দিব পাৰো ইয়াৰ পিছত নেক্সট ভিডিঅ'টো ডাউটৰ ভিডিঅ' মই তাৰ আগৰ ভিডিঅ'টো আনিছিলো ম্যাগনিফিকেশন ফৰ্মুলাটো কেনেকৈ যেনে -v/u কেনেকৈ ওলাল মই হেতু তোমালোকক বুজাইছিলো তাৰপিছত মই যে কৈছিলো যে এটা ডাউটৰ ভিডিঅ' ওলাম
কিন্তু মই ভাবিলোঁ যে এই কুৱেশ্যনটো মই পটাকৈ কৰি দিওঁ যিহেতু এক্সাম লাহে লাহে আহি আছে সেইকাৰণে এইটোৰ পিছত ডাউটৰ ভিডিঅ'টো আহিব ডাউটৰ ভিডিঅ'ৰ পিছত আহিব ৰিফ্ৰেকশ্যন অফ লাইট যিটো খুব ইম্পৰ্টেণ্ট হয় অ'কে সেই ভিডিঅ'টো 10ৰ মানুহ চাব পাৰিব 12ৰ মানুহ চাব পাৰিব ন' ডাউট তো আই হোপ তোমালোকে যাতে এইখিনি বস্তু পঢ়ি কিনে ভালকৈ বুজি পাইছা কিবা যদি এনিথিং ডাউট আছে তোমালোকে প্লিজ ধুনীয়াকৈ কমেণ্ট ছেকশ্যনত জনোৱা মই সেই ডাউটখিনি ক্লিয়াৰ কৰিবৰ কাৰণে ট্ৰাই কৰিম যদি কিবা অলপমান ইকুৱেশ্যন বহুতটা তোমালোকৰ 8টামান ইকুৱেশ্যন বনিল তাৰপিছত তোমালোকে এই ভেলু দুটা পালা কেনেকৈ পালা ষ্টেপ বাই ষ্টেপ তোমালোকক মই বুজাই দিছোঁ ফাৰ্ষ্ট মই কুৱেশ্যনটো বুজাব চেষ্টা কৰিছোঁ তোমালোকক আই হোপ তোমালোকে ধুনীয়াকৈ বুজি পাইছা যদিও বুজি পোৱা নাই প্লিজ তোমালোকে কমেণ্ট ছেকশ্যনত জনাবা মই তোমাক সকলোখিনি বুজাই দিব ভালকৈ ট্ৰাই কৰিম নমস্কাৰ